ন্যায় বিচাৰি মানৱ অধিকাৰ আয়োগত গোচৰ ৰুজু ছাত্ৰ সমাজৰ নাগৰিকত্ব সংশোধনী আইনৰ প্ৰতিবাদত আহত নিহত ছাত্ৰ ছাত্ৰীক ন্যায় দিয়ক চৰকাৰে আহ্বান ছাত্ৰ সমাজৰ ৰাজ্যত অব্যাহত আছে নাগৰিকত্ব সংশোধনী আইন বিৰুদ্ধে প্ৰতিবাদ সৰ্বত্তে এতিয়া প্ৰতিবাদ কেবৰ বিৰুদ্ধে প্ৰতিবাদ কৰিবলৈ ৰাজপথত ওলাই আহিছিল ছাত্ৰ সমাজ প্ৰতিবাদকাৰীক দমন কৰিবলৈ ৰাজপথত নামি পৰিছিল আৰক্ষী অৰ্ধসামৰিক বাহিনী তথা সেনা জোৱান ৰাজপথ পৰিণত হৈছিল যুদ্ধক্ষেত্ৰত যেন দ্বিতীয় অসম আন্দোলন এয়া এই প্ৰতিবাদত আৰক্ষীৰ বৰ্বৰ আক্ৰমণত নিহত হৈছিল পাঁচজন ছাত্ৰ আহত হৈছিল কেইবা শতাধিক ছাত্ৰ সমাজৰ ওপৰত চলা এই বৰ্বৰতাৰ বিৰুদ্ধে সৰব ৰাজ্যৰ ছাত্ৰ সমাজ সেয়েহে বৃহস্পতিবাৰে মানৱ অধিকাৰ আয়োগৰ কাষ চাপে ৰাজ্যৰ ছাত্ৰ সমাজ কটন বিশ্ববিদ্যালয় সন্দিকৈ মহাবিদ্যালয় দিছপুৰ ল কলেজকে ধৰি কেইবাখনো আগশাৰী মহাবিদ্যালয় ছাত্ৰ ছাত্ৰীয়ে গোচৰ তৰিলে মানৱ অধিকাৰ আয়োগত আমাৰ ছাত্ৰ সমাজৰ ওপৰত তেওঁলোকে প্ৰহাৰ কৰিছে আৰু প্ৰহাৰেই নহয় কেইজনমানক অপেন মাৰ্ডাৰ কৰিছে অসম ছাত্ৰ মঞ্চ আমি এটা ফৰাম গঠিত কৰিছোঁ এইটো কোনো অৰ্গেনাইজেশ্যন নহয় আমাৰ এটা ফৰাম গঠিত কৰিছোঁ যাতে সকলোৱে মিলিজুলি পৰৱৰ্তী সময়ত কামখিনি কৰি যাব পাৰোঁ কাৰণ আজি আসাম হিউমেন ৰাইটছ কমিশ্যনত আমি কমপ্লেইন ফাইল কৰিছোঁ ষ্টুডেণ্টৰ ওপৰত আমি গণতান্ত্ৰিকভাৱে আমি উইদাউট এনি ভাইলেঞ্চ আমি প্ৰটেষ্ট কৰি আছিলোঁ তাৰপিছতো আমাৰ ওপৰত নিৰ্মমভাৱে প্ৰহাৰ কৰা হ'ল ইতিমধ্যে আয়োগে সমগ্ৰ ঘটনাৰ তদন্ত কৰিবলৈ নিজাববীয়াকৈ ৰুজু কৰিছে গোচৰ গোচৰ নম্বৰ 2791/19/20 অনুচ্ছেদ অ' গোচৰ ৰুজু কৰি আৰম্ভ কৰিছে তদন্ত ছাত্ৰ সমাজৰ আহ্বান আমাক ন্যায় লাগে এটা কনস্পিৰেচি পলিটিকেল কনস্পিৰেচি হয় মাৰি পেলাই গোটেই প্ৰটেষ্টটো ঠাণ্ডা কৰিবৰ বাবে আগৰ সময়ত এইটো গুপ্ত হত্যা আছিলে এতিয়া মানে অপেন হত্যা কৰিব লৈছে ছেম হওক বা আনকেইজন যোনজন শ্বহীদ হ'ল তেওঁলোকে ন্যায় পাওক আৰু আমাৰ ছাত্ৰ ছাত্ৰীয়ে ন্যায় পাওক চৰকাৰৰ ৰঙা চকুক ভয় নকৰি নিজৰ স্থিতিত অটল ৰাজ্যৰ ছাত্ৰ সমাজ ভিডিঅ' জাৰ্ণেলিষ্ট ধীমানৰ সহযোগত বিচিত্ৰ ৰাজবংশীৰ ৰিপৰ্ট প্ৰাগ নিউজ